আপোনালোকে ইতিমধ্যে গম পাইছে যে যোৱাকালি গুজৰাট আৰু হিমাচল প্ৰদেশত বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিছে। এই বিধানসভা নিৰ্বাচনৰ ফলাফলত কোনে কোনে জয় হ'ল, কোনে কোনে পৰাজয় হ'ল। ইয়াৰ লগতে আমি 2022ৰ লগতে 2017ত নিৰ্বাচনত কোন কোন জয়ী হৈছিল বা পৰাজয় হৈছিলে, লগতে 2012ত কোন কোন জয়ী হৈছিলে, কোন কোন পৰাজয় হৈছিলে হিমাচল আৰু গুজৰাট বিধানসভা নিৰ্বাচনত। বলক মই আপোনালোকক ডিটেইলছ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথমে আমি চাওঁ গুজৰাট বিধানসভাৰ মুঠ আসনৰ সংখ্যা হ'ল 182। ইয়াৰে 2022ত যদি আমি চাওঁ বিজেপিয়ে পাইছে 156 আৰু 2017ত পাইছিলে 99 আৰু 2012ত পাইছিলে 119। ইয়াৰ তুলনাত যদি আমি চাওঁ 2017 আৰু 2022 বৰ্ষৰ তুলনাত কিন্তু বিজেপি এইবাৰ বহুত ভাল ফলাফল তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে। আনহাতে যদি আমি কংগ্ৰেছৰ চাওঁ 2022ত পাইছে 17 আৰু 2017ত পাইছিলে আপোনাৰ 80টা আৰু 2012ত পাইছিলে 57টা। মানে 2012 আৰু 2017 এই দুটা বৰ্ষৰ তুলনাতকৈ 2022ত কংগ্ৰেছ একেবাৰে মাটিৰ তলত সোমাই গৈছে, কিয়নো কংগ্ৰেছৰ ফলাফল এবাৰ বহুত বেয়া হৈছে আগৰ বৰ্ষবিলাকৰ তুলনাত। আৰু যদি আমি চাওঁ আম আদমি পাৰ্টি এবাৰ যেহেতু 5খন আসন পাইছে আৰু আম আদমি পাৰ্টি আপোনাৰ 2012 বা 2017ত নাছিলে বা কোনো চিট পাবলৈ সক্ষম হোৱা নাছিলে। আনহাতে এবাৰ সমাজবাদী পাৰ্টিয়ে গুজৰাট এটা চিট পাইছে আৰু আদাৰ্ছে পাইছে 3টা। আৰু যদি 2012ত আমি চাওঁ GPP বা NCP বা নিৰ্দলীয়া বা JD দলে কি পাইছিলে, মানে জনতা দলেও এটা দুটা চিট পাবলৈ সক্ষম হৈছিল, যিটো আপোনাৰ 2022ত তেওঁলোকে এটাকে চিটো পাবলৈ সক্ষম হোৱা নাই। ইয়াৰ সলনি এই আসনবিলাকৰ সলনি আম আদমি পাৰ্টিয়ে 5খন আসন লাভ কৰিবলৈকে সক্ষম হৈছে আৰু কংগ্ৰেছৰ গুজৰাটত বহুত পৰাজয় হৈছে আগৰ বৰ্ষবিলাকৰ তুলনাত। আনহাতে আমি যদি শতাংশৰ ফালৰ পৰা চাব যাওঁ কংগ্ৰেছে পাইছে আপোনাৰ 27.3%, 30%। আনহাতে আপোনাৰ বিজেপিয়ে পাইছে 52.50%। মানে বিজেপিৰ এটা আৰু অকণমান ভাল হ'ব লাগিছিলে, যিহেতু তেওঁলোকে 50%ৰ ওপৰত পাইছে চিট, 156টা চিট পাইছে তেওঁলোকে। সেইফালৰ পৰা ভোটৰ পাৰ্চেণ্টেজটো আৰু অকণমান বাঢ়িব লাগিছিলে। ইফালে যদি আমি চাওঁ হিমাচল প্ৰদেশত 2022ত বিজেপিয়ে পালে 25খন আসন আৰু 2017ত পাইছিলে 44খন আসন আৰু 2012ত পাইছিলে 26খন আসন। ইয়াতে যদি আমি চাওঁ 2012 আৰু 2017ৰ তুলনাত বিজেপিয়ে কিন্তু এইবাৰ ধপককৈ ভাঙি পৰি গৈছে। মানে বিজেপিয়ে 2012 আৰু 2017ৰ তুলনাত বহুত কম চিট পাইছে। তেওঁলোকে 2012ত পাইছিলে 26খন, কিন্তু 2022ত আহি পালে 25খন। মানে 2012তকৈ এটা চিট কমি গ'ল। তেওঁলোকে আচলতে পাব লাগিছিল বহুত, কিন্তু তেওঁলোকৰ বহুত ৰিজাল্ট বেয়া হৈছে। আনহাতে যদি আমি চাওঁ কংগ্ৰেছৰ 2022ত পালে আপোনাৰ মানে যোৱাকালি যিটো নিৰ্বাচনী ফলাফল দিছে তাতে পাইছিলে 40খন আসন আৰু 2017ত পাইছিলে 21খন আসন আৰু 2012ত পাইছিলে 36খন আসন। এতিয়া যদি আমি চাওঁ 2012 আৰু 2017ৰ তুলনাত কিন্তু 2022ত হিমাচল প্ৰদেশত কংগ্ৰেছে কিন্তু বহুত ভাল কৰিছে, কিয়নো 2022ত তেওঁলোকে 40খন আসন পাবলৈকে সক্ষম হৈছে আৰু ইয়াতে বিজেপিক ধৰাশায়ী কৰি পেলাইছে। তেওঁলোকে বিজেপিক ইয়াতে ধূলিসাৎ কৰি পেলাইছে বুলি ক'লেও ইয়াতে ভুল কোৱা নহ'ব। আনহাতে আদাৰ্ছে পাইছে 3খন কৰি। আপোনালোকক যদি মই এই দেখাওঁ যিটো তেওঁলোকৰ ভোটৰ পাৰ্চেণ্টেজ আছিলে, কিন্তু প্ৰায় চাওকচোন দুটা কালাৰ প্ৰায় কি হৈছে সমান হৈছে। মানে 43.90% কংগ্ৰেছে পাইছে, আনহাতে বিজেপিয়ে পাইছে 43%। মানে সিমান কম বেছি নহয়। য'ত বিজেপিয়ে এইবাৰ পৰাজয় বৰণ কৰিছে তাতে খুব কম ভোটৰ ব্যৱধানতে বিজেপিয়ে পৰাজয় কৰিছে, কিয়নো ভোটৰ পাৰ্চেণ্টেজবোৰ প্ৰায় সমানে হৈছে। এইফালৰ পৰা আমি সেইটো ক'ব পাৰোঁ যে বিজেপিয়ে যদিও পৰাজয় হৈছে তাৰপিছতো কিন্তু তেওঁলোকে বহুত মানে কম ভোটৰ ব্যৱধানত তেওঁলোকে পৰাজয় হৈছে। সেইফালৰ পৰা তেওঁলোকে সুখী বুলি ভাবিবই পাৰে। তাৰপিছতো তেওঁলোকে ধৰাশায়ী হৈছে হিমাচল প্ৰদেশত।